কোনে তোক গাখীৰৰে বগা কা ৰঙা কৈলে হেতু ক ভূতে কি ভূত ই পাৰুজনীৰ কিবা বেলেগ বেমাৰ লাগিছে নেকি তাই দেখোন মুখখন উফন্ধাই ওলাই গুচি গল আসল কথা আপোনাৰ বুৱাৰীক পছন্দ হোৱা নাই নাই হতো বাহ অমৰাৱতী বাহ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।